বৃদ্ধসকলে দিয়া কিছুমান মহান উপদেশ মূলাৰ ৰস খালে কিডনী নষ্ট নহয় ৰাতি শোৱাৰ আগতে পেচাব কৰি শুলে কিডনী কেতিয়াও বেয়া নহয় ৰাতি নাভি তেল ঢালিলে মগজু চোকা হয় বুদ্ধিয়ে ভালকৈ কাম কৰে আৰু স্বাস্থ্যও ভালে থাকে যিয়ে প্ৰতিদিনে দৈ খায় সেই ব্যক্তিৰ পেচাবত ইনফেকশ্যন নহয় কাটি থোৱা পিঁয়াজ পিছৰ দিনা নেখাব পেটৰ ৰোগ হয় প্ৰতিদিনে খালী পেটে মূৰটো তল কৰি ওলমি ব্যায়াম কৰিলে ওখ হ'ব পাৰে ৰাতিপুৱা শুই উঠি চুলি ফুনিয়ালে চুলিত বেমাৰ নালাগে প্ৰতিদিনে আদাৰ এটা সৰু টুকুৰা চোবাই খালে সহজতে বেমাৰ নহয় প্ৰতিদিনে পকা বেল খালে পেটৰ ৰোগ নোহোৱা হয় প্ৰতিদিনে ৰাতিপুৱা এটা ভাল পকা বিলাহী খালে চুলি সোনকালে নপকে পোৱা আহাৰৰ লগত ইলাচী খালে শ্বাস প্ৰশ্বাস ৰোগ বা উশাহ লোৱা কষ্ট পোৱা ভাল হয় মধুৰি খালে আলস্য আৰু ডিপ্ৰেশ্যন কম হয় বেছি ঠাণ্ডা পানী খালে গালত কোচ পৰে ধনিয়াৰ ৰস প্ৰতিদিনে টপা মূৰত লগালে চুলি ওলাব লয় গৰম ৰুটিৰ লগত দহি সেৱন নকৰিব কেঁচা পিঁয়াজ খালে দেহত তেজৰ পৰিমাণ বৃদ্ধি হয় আপোনাৰ হাত যদি যেতিয়াও ঠাণ্ডা হৈয়ে থাকে তেন্তে দেহত তেজৰ পৰিমাণ কম ফল খোৱাৰ পিছত পানী নাখাব ইয়াৰ পৰা এচিড উৎপন্ন হয় আৰু বুকুৰ জ্বলন হ'ব পাৰে বেছি ঠাণ্ডা পানীয়ে দাঁতৰ ক্ষতি কৰে সদায় গাখীৰ খোৱাটো শৰীৰৰ বাবে বহুত লাভদায়ক গাখীৰ অমৃত সমান হয় চুলি দীঘল আৰু ঘন কৰিবলৈ সৰিয়হ তেলৰ লগত অলপ গাখীৰ মিহলাই লগাব লাগে ভাত খোৱাৰ পিছত লগে লগে পানী খাব নালাগে এনে কৰিলে গেছ আৰু বদ হজম হয় কাণত মলি জমা হৈ খজুৱালে ৰাতি শোৱাৰ আগতে দুই তিনি টোপাল মিঠাতেল দিলে ৰাতিপুৱা মলি বাহিৰ হয় স্বাস্থ্যৱান হৈ ৰোৱাৰ প্ৰথম নিয়ম হৈছে পুৱা শুই উঠি তিনিৰ পৰা চাৰি গিলাচ পানী খোৱাৰ অৰ্থাৎ এক লিটাৰ এনে কৰিলে শৰীৰৰ পৰা অলাগতীয়াল টক্সিন বাঢ়িৰ হৈ যায় পানী খোৱাৰ পঞ্চল্লিছ মিনিট সময়ৰ পাছতহে কিবা খাওঁ নিতু কৰা ব্যায়ামে আপোনাক সুস্থ হৈ থকাত অধিক সহায় কৰিব অতি কমেও পুৱা বিছ মিনিট সময় ব্যায়াম কৰক ব্ৰেকফাষ্টত আপুনি ফলৰ ৰস অথবা ফল মূল গ্ৰহণ কৰিব পাৰে লক্ষ্য ৰাখিব যে আঠ বজাৰ ভিতৰত সম্পূৰ্ণ হয় ধ্যানে মানুহৰ মন প্ৰাণ শান্ত সুস্থ কৰি ৰাখে ইয়াৰ যোগেৰে মগজুৰ কোষ শক্তিশালী হয় পুৱা আৰু সন্ধিয়া ধ্যান করা অতি প্রয়োজনীয় বাবে যদি ভিডিওটি ভাল লাগিল তেন্তে শেয়ার কৰি দিয়ে যেন ধন্যবাদ